মৰ্মৰ ছাত্ৰ ছাত্ৰীসকল আজি মই দৰকাৰী প্ৰশ্ন কেইটামান লৈ আহিছোঁ তো তোমালোকে চাবা এতিয়া আমাক কৈছে যে তলৰ কোনটো আটাইতকৈ সুস্থিৰ কাৰ্বকেটায়ন বুলি কৈছে হুইচ ওৱান অফ দ্য ফলিং ইজ দ্য ম'ষ্ট ষ্টেবল কাৰ্বকেটায়ন বুলি কৈছে হৈ গ'ল এতিয়া তোমালোকে এই কাৰ্বকেটায়নটোত চোৱা এই কাৰ্বনৰ ওপৰত যিটো প্লাছ আছে কাৰ্বনৰ ওপৰত যিটো প্লাছ আছে তাৰ লগত এলকাইল গ্ৰুপ কেইটা লাগি আছে জানানে দুটা লাগি আছে চি এছ টি এলকাইল গ্ৰুপ মানে কি চি এছ টি বুলি কয় চি টু এইচ ফাইভ বুলি কয় এইগিলাক এলকাইল গ্ৰুপ বুলি কয় তো এতিয়া এলকাইল গ্ৰুপ কেইটা লাগি আছে দুটা লাগি আছে সেইকাৰণে ইয়াক টু ডিগ্ৰী কাৰ্বকেটায়ন বুলি ক'ম ঠিক আছে ইয়াতে কাৰ্বন চি প্লাছ টুৰ লগত এলকাইল গ্ৰুপ কেইটা লাগি আছে তিনিটা লাগি আছে তো সেইকাৰণে থ্ৰী ডিগ্ৰী বুলি ক'ম ইয়াতে কাৰ্বন প্লাছ টুৰ লগত এটাও এলকাইল গ্ৰুপ মানে চি এইচ টি বা চি টু এইচ ফাইভ এনেকুৱা এলকাইল গ্ৰুপ এটাও লাগি থকা নাই সেইকাৰণে আমি ইয়াক জিৰ' ডিগ্ৰী কাৰ্বকেটায়ন বুলি ক'ম ঠিক আছে আৰু ইয়াতে কাৰ্বন প্লাছ টুৰ লগত এটা এলকাইল গ্ৰুপ লাগি আছে সেইকাৰণে আমি ইয়াক কি বুলি ক'ম ওৱান ডিগ্ৰী কাৰ্বকেটায়ন বুলি ক'ম ঠিক আছে এতিয়া মনত ৰাখিবা যিমানে কাৰ্বকেটায়নৰ ডিগ্ৰী বাঢ়িব সি মানে তাৰ ষ্টেবিলিটিটো কি হৈ যাব বাঢ়ি যাব এতিয়া আমি কি গম পালোঁ যিটো কাৰ্বকেটায়নৰ মানে যিমানে কাৰ্বকেটায়নটোৰ ডিগ্ৰী বাঢ়ি যাব সি মানে তাৰ ষ্টেবিলিটি বাঢ়ি যাব এতিয়া আটাইতকৈ সুস্থিৰ কাৰ্বকেটায়নটো কোনটো হ'ব থ্ৰী ডিগ্ৰী কাৰ্বকেটায়নটো থ্ৰী ডিগ্ৰী কাৰ্বকেটায়নটোৰ ষ্টেবিলিটি আটাইতকৈ বেছি কাৰণ তাত তিনিটা এলকাইল গ্ৰুপ আছে ঠিক আছে এতিয়া যিমানে ডিগ্ৰী কাৰ্বকেটায়নটোৰ ডিগ্ৰী বাঢ়ি যাব সিমানে তাৰ ষ্টেবিলিটিটো বাঢ়ি যাব তোমালোকে এইটো মনত ৰাখিবা নেক্সট তোমালোকে চোৱা আমাক যে জৈৱ জৈৱ বিশুদ্ধকৰণৰ পদ্ধতি দুটাৰ নাম লিখা পিউৰিফিকেশ্যন অফ অৰ্গেনিক কম্পাউণ্ডছ এতিয়া মনত ৰাখিবা উৰ্ধ পাতন ছাব্লিমেশ্যন বুলি কয় এই ঊৰ্ধ পাটনটো কি জানানে এনে চলিডটোক যদি হিট কৰোঁ তেতিয়াহ'লে কি পায় লিকুইড পায় হয়নে নহয় আৰু লিকুইডটোক হিট কৰিলে আমাৰ ভেপাৰ ষ্টেজলৈ গুচি যায় কিন্তু ছাব্লিমেশ্যনত উৰ্ধ পাতনত কি হৈ যায় জানানে ছলিডটো ডাইৰেক্টলি ভেপাৰ ফেজলৈ কনভাৰ্ট হৈ যায় ইয়াত লিকুইড ফেজটো নাথাকে ইয়াকে ছাবলিমেশ্যন বুলি কোৱা হয় ঊৰ্ধ পাটন বুলি কোৱা হয় আৰু এইবিলাক ক্ৰিষ্টেলাইজেশ্যন তাৰপিছত আৰু আছে বহুত মই দি আছোঁ চ' পাটন ডিষ্টিলেশ্যন প্ৰভেদী নিষ্কাশন ডিফাৰেঞ্চিয়েল এক্সট্ৰেকশ্যন বুলি কয় বৰ্ণালেখন মানে ক্ৰমেটোগ্ৰাফি বুলি কয় এইবিলাক হ'ব পিউৰিফিকেশ্যন অৰ্গেনিক কম্পাউণ্ডছ হৈ গ'ল তো এইখিনি বস্তু আছিলে আৰু মই পিছত তোমালোকক দিম বাৰু